তবে লেগ পিস খাই লওঁ মানে নিজে বনাইছোঁ না আজি টেনশ্যন নাই কোন ঘৰৰ মানুহ বাগাত দিছে লেগ পিচ খাই লওঁ হে গাইজ গুড মৰ্ণিং তো আজি কথা নতুন সুন্দৰ ভ্লগলৈ স্বাগতম জনাইছোঁ তো উঠি কিনে ডাইৰেক্ট আহি গ'লোঁ ভ্লগত মানে বিছনাৰ উঠি পেলাই মানে মনটো ইমান বেছি বয়াই আছে কাৰণ মানে যেতিয়া উঠাৰ আগতে ইমান বেছি সুন্দৰ সপোন এটা দেখিছোঁ তোৰ যেতিয়া সাৰি বেছি তেতিয়া মানে সেই আগৰ দুনীয়াখনলৈ মাত্ৰ সেই সপোনটো লৈ মানে ঘূৰি যাব মানে মন গৈছে মানে ইমান বেছি এটা ভাল সপোন দেখি আছোঁ আৰু সপোনটো কেনে ধৰণৰ দেখছোঁ আপোনালোকে নিশ্চয় গমেই পাইছে আৰু গাইছ চাব পাৰে ভেন্দি খেতি আৰু মানে এই ভেন্দিৰ মাজত সোমাই পেলাই এই ভেন্দিৰ মাজত সোমাই পেলাই ভেন্দি চিঙাটো ইমান বেছি সহজ কথা নহয় পূৰা মানে বিচাই যেনেকৈ থাকে চাৰ্ট পিন্ধি পেলাই ভেন্দি চিঙিব লগা হয় চাহ পাৰে ইমান বেছি ওখ হৈছে গ'লে আৰু ভেন্দি লাগছোঁ ফুল চলাই গৈছে তো ভাল লাগে আৰু ইন'ভেশ্যন খেতি গেলা কমি চলো ডাইৰেক্ট কলেজৰ পৰা মাৰ্চিক টাৰ্চিক ঘূৰাই লৈ আহিলোঁ তো এতিয়া আৰু চকুত দি যাব লাগিব এই লেচৰা দিব লাগে ঘৰত যাই পেলাই ঘূৰাই ৰেষ্ট ভাত অলপ খাই পেলাই আৰু চকুত দিব লাগিব তো এখানে মোৰ হৈছে ছেকেণ্ড ইয়াৰৰ মাৰ্চিক ডাইৰেক্ট ঘৰত যাই পেলাই গা চা ধুই ভাত চাত খানি খাই তো এইফালে আৰু আহি গ'লোঁ চকুত দি ঘূৰাই লেচৰা দিব লাগে তাৰপৰা মই ইয়াত লৈছোঁ তো গাইছোঁ ঘূৰাই লেচৰা দিওঁ চকুত যাই বোলো ডেইলি মাৰ্কেটটো এখনতে মই চব্জি এইখন বজাৰ আমাৰ ডেইলি বজাৰতে মই চব্জি দিওঁ অলৰেডি গমেই আপোনালোকে এইবিলাক দোকান আছে তাতে বঢ়িয়াকৈ চব্জি দি দিব লাগে চাব আৰু কিমান বেছি চব্জি এলা চব্জি বঢ়িয়াকৈ দি দিলোঁ মানে লেচৰা দি তো মানে বস্তুৰ দাম কেলা অলপমান কম বৰষুণ আহি থাকিলোঁ তো এইটো উপায় দি দিছোঁ কম হ'লেও তো গাইছ হৈ গ'ল বৰত্ৰী তৈ দিয়া বঢ়িয়াকৈ অলপ মই আমাৰ কিটচেন যোনটো কিটচেনৰ মই কাম কৰিছোঁ বেলেগ কাম কৰি অলপ ৰান্ধনিৰ কাম কৰিছোঁ তো মই কি ভাবোঁ গ'ল তো মাংস দি মই বঢ়িয়াকৈ বনাই আছোঁ বোলে মাংস চাব পাৰে মাংসৰ বঢ়িয়া কালাৰ উঠি গৈছে তো বিলাহী এড কৰিছোঁ আলু চাল বঢ়িয়াকৈ এড কৰি দিছোঁ তো তেল চেল মাংস দি বঢ়িয়া তেল টাইপ হৈ গৈছে তো এতিয়া বঢ়িয়াকৈ এই ষ্টেপত ৰাখি দিম দালি চালি থাকিব আৰু এই ষ্টেপত বঢ়িয়াকৈ খাই দিম তুলি বাছি আৰু আছে আৰু মানে মাংস বনাই মানে এটা ভিডিঅ' লাগব নেকি এই ষ্টেপত মাংস বনাই এটা যদি ভিডিঅ' লাগে তো মই বনাম ধৰিছোঁ আজি মানে অলপমান দেখি দিলোঁ ৰেচিপি না পূৰা ফুল ভিডিঅ'টো দেখি দিম তাত কমেণ্ট কৰি দিব এতিয়া বঢ়িয়াকৈ দেখি দিম আৰু টৰ্চলৈ ভিডিঅ' বনাইছোঁ দে আন্দাৰ না মুখখন নালাগে দেখা নাই তো সেইটোৱে তো এতিয়া বঢ়িয়াকৈ এক পিচ খাই চাওঁ আৰু গাইছ আহা আজ रविवार आहा इसको चिकन खिलाएंगे हम এইফালে অলপ ড্ৰাই চিকেন লৈ ল'লোঁ অলপ ড্ৰাই ভাজি আৰু চিকেন ভাজি তো লেগ পিচ খাই লওঁ মানে নিজে বনাইছোঁ না আজি টেনশ্যন নাই কোন ঘৰৰ মানুহ বাগাত দিছে এই লেগ পিচ খাই লওঁ কি হৈছে গাইছ এখনে হৈছোঁ মই পূৰা বনাইছোঁ বোলে লিভাৰ এক পিচ খাই লওঁ লিভাৰ দিছ ইজ লিভাৰ মেকৰি দৈছে মই খাই আছোঁ না মেকৰি হিচাপে দেখি আছোঁ মেকৰিটো দুটা মেকৰি গৈছে মই জাষ্ট বঢ়িয়াকৈ ভাত তাত খাই বঢ়িয়াকৈ খাই উঠলোঁ তো এতিয়া বঢ়িয়াকৈ খেলা চলিছে আই পি এলৰ আজি যিহেতু ফাইনেল RCB ভাৰ্চেছ PBKS পাঞ্জাব তো RCB টাৰ্গেট দিছে 191 তো খেলা কি হয় এতিয়া মই বঢ়িয়াকৈ খেলা চাম মোটামুটি পাঞ্জাব মনতে অলপমান আগে আছে পাঞ্জাব যোৱা হ'ব লাগে তো সেইটো আজি ভিডিঅ'টো পৰাই মানে অলপমান দিনটোত কি কৰিলোঁ অলপ দেখালোঁ যদি ভিডিঅ'টো চাই ভাল হৈছে লাইক কৰি দিব আৰু চেনেলটো যদি নতুনকৈ চাই ছাবস্ক্ৰাইবটো যদি কৰা নাই ছাবস্ক্ৰাইবটো কৰি থৈ দিব তো আমি এটা সুন্দৰ ভ্লগতে লগ পাই থাকিম কালি ধামাকা ভিডিঅ' আহিছে চৰত দি যাম বজাৰ কৰবা ঠিক আছে বোলে বিদায় শুভৰাত্ৰি